Hello friends. So আজি আমি আলোচনা কৰিম আসামছ ইণ্ডাষ্ট্ৰিজৰ বিষয়ে। আগৰ ভিডিঅ'টোত মই অসমৰ এগ্ৰিকালচাৰৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আলোচনা কৰিম অসমৰ ইণ্ডাষ্ট্ৰিজৰ বিষয়ে। যদি আপোনালোকে আগৰ ভিডিঅ'টো চোৱা নাই, আগৰ ভিডিঅ'টো চাব। So Assam is industrially backward even by Indian standard. Apart from a few agro-based and mineral-based industries, it has practically no manufacturing industry worth the name. But the state is very rich from the viewpoint of natural resources. মানে অসম এতিয়াও backward হৈ আছে industrially, even by the Indian standard. কেইটামান এগ্ৰো বেছড বা মিনাৰেল বেছড ইণ্ডাষ্ট্ৰি আছে, তাত বাহিৰে একো ইমান ডাঙৰ ইণ্ডাষ্ট্ৰিজ মানে অসমত নাই। কিন্তু অসমখন হৈছে মানে নেচাৰেল ৰিচোৰ্চত ৰিচ। তো ফাৰ্ষ্ট আমি এগ্ৰো বেছড ইণ্ডাষ্ট্ৰি এটাৰ বিষয়ে আলোচনা কৰিম, টি ইণ্ডাষ্ট্ৰি। অফ দ্য এগ্ৰিকালচাৰ বেছড ইণ্ডাষ্ট্ৰিজ, টি অকুপাইজ এন ইম্পৰ্টেণ্ট প্লেচ ইন আছাম। মানে যিখিনি আমাৰ এগ্ৰিকালচাৰ বেছড ইণ্ডাষ্ট্ৰিজ আছে তাৰ ভিতৰত চাহে মানে এটা ইম্পৰ্টেণ্ট প্লেচ হোল্ড কৰি আছে। দ্য ইষ্ট ইণ্ডিয়া কোম্পানী আফটাৰ হেভিং এনেক্স আছাম চিৰিয়াছলি লুক ফৰ দ্য প্লান্ট and then Governor General formed a tea committee on January 24, 1834 to examine the possibility of commercial cultivation of the crop. ইষ্ট ইণ্ডিয়া কোম্পানীয়ে অসমক সংলগ্ন কৰাৰ পিছত মানে চাহ প্লেণ্ট মানে চাহৰ গছৰ কথা কৈছে, চাহৰ গছটোৰ বিষয়ে গুৰুত্ব সহকাৰে পৰীক্ষা কৰিছিল। আৰু পিছত গভৰ্ণৰ জেনেৰেলে 1834 চনৰ 24 জানুৱাৰীত এখন চাহ কমিটি গঠন কৰি চাহৰ ব্যৱসায়িক খেতিৰ কাৰণে এক্সপেৰিমেণ্ট চলাইছিল। So between 1836 and 1838, the potentiality of tea plantation could be proved beyond doubt, and in 1839, a private British entrepreneur started a tea garden near Sabua in the present Dibrugarh district. মানে 1837 চনৰ পৰা 1838 চনৰ ভিতৰত চাহৰ প্লেণ্টেশ্যন কৰিব পাৰি নে নোৱাৰি সেইটো মানে প্ৰমাণ হ'ল। আৰু 1839 চনত ব্যক্তিগত ব্ৰিটিছ উদ্যোগী এজনে চাহ বাগিচা এখন ষ্টাৰ্ট কৰিছিল ডিব্ৰুগড়ৰ চাবুৱাত। In 1840, a group of British planters formed Assam Company at Nazira for commercial plantation of tea in a large scale. 1840 চনত ব্ৰিটিছ ৰোপণকাৰীসকলে প্লাণ্টাৰ্ছৰ এটা দলে বৃহৎ পৰিসৰত চাহৰ ব্যৱসায়িক বাগিচাৰ বাবে নাজিৰাত অসম কোম্পানী গঠন কৰিছিল। চ' কিছুমান পইণ্ট মই বুজাই নিদিওঁ, কাৰণ এইবিলাক যিটো নেক্সট পইণ্টটো আছে সেইটোত কেৱল ডেটাবিলাক আছে, কেতিয়া কিমান হেক্টৰত খেতি কৰিছিল, কেতিয়া কিমান প্ৰডিউচ কৰিছিল, ঠিক আছে। সেইবিলাক পঢ়ি থাকিলে বেছি দীঘল হৈ যায় ভিডিঅ'টো, গতিকে আপোনালোকে এইখিনি নিজে ডাটাখিনি পঢ়ি ল'ব। যিখিনি মই বুজাব লগা টাইপ থাকে মই সেইখিনি বুজাই দিম, ঠিক আছে। তো থাৰ্ড নম্বৰটো মই স্কিপ কৰিলোঁ, আপোনালোকে নিজেই সেইখিনি পঢ়ি নিশ্চয় বুজি পাব এইখিনি। ইনষ্টেণ্ট টি প্ৰজেক্ট বা প্ৰকল্প এটা বুলি কওঁ। প্ৰকল্প এটা স্থাপন কৰে টকলাই ৰিচাৰ্চ চেণ্টাৰৰ চাহ গৱেষণা কেন্দ্ৰত 1974, ঠিক আছে। In 1911, a tea research center was started at Toklai in Jorhat for developing more scientific and fruitful method of cultivating tea plants, applying fertilizers, testing soils, selecting sites for garden and processing tea leaves. This is the oldest and largest tea research center in the world. So 1911 Jorhator Toklai এটা টি ৰিচাৰ্চ চেণ্টাৰ খোলা হৈছিল। কিয় খোলা হৈছিল? যিটো মানে চাহৰ মানে খেতি কৰা যায়, চাহৰ খেতি কৰা বা মাটিৰ পৰীক্ষা কৰা বাগিচাৰ বাবে এটা মানে চুইটেবল প্লেচ এটা চিলেক্ট কৰা, আৰু চাহপাতৰ প্ৰচেছিং যিটো আছে, যিটো বৈজ্ঞানিক চাইণ্টিফিক বা যিটোৰ পৰা এটা ফ্ৰুটফুল ৰিজাল্ট পোৱা যায়, সেইটোৰ কাৰণে গৱেষণা কেন্দ্ৰটো ষ্টাৰ্ট কৰা হৈছিল। আৰু এইটোৱে হৈছে বিশ্বৰ আটাইতকৈ পুৰণি আৰু বৃহৎ গৱেষণা কেন্দ্ৰ। এইখিনি মনত ৰাখিব যে এইটোৱে টকলাই যোৰহাটৰ যিটো টকলাইত ৰিচাৰ্চ চেণ্টাৰ খোলা হৈছিল, সেইটোৱে হৈছে আটাইতকৈ পুৰণি আৰু ডাঙৰ গৱেষণা কেন্দ্ৰ। For a better marketing of the tea produced in Assam and the entire northeastern state, a tea auction center was established in 1970 in Guwahati. This is the world's largest CTC tea auction center and world's second largest in terms of total tea.
It now auctions more than 150 million kg of tea valued at more than 550 crores annually. In 20th May 2020, the second tea auction center was inaugurated at Jorhat. যেটো অসমত যেটো টি প্ৰডিউস হয় হেতুৰ বেটাৰ মাৰ্কেটিংৰ কাৰণে মানে বেটাৰ বিজনেছৰ কাৰণে এন্টায়াৰ নৰ্থ ইষ্টত মানে যাতে বিজনেছ কৰিব পাৰে তাৰ কাৰণে এটা টি অকশ্যন চেণ্টাৰ গুৱাহাটীত খোলা হৈছিল 1970 আৰু এইটোৱে হৈছে লাৰ্জেষ্ট টি অকশ্যন চেণ্টাৰ ইন দ্য ৱৰ্ল্ড আৰু যেটো মানে টোটেল টি অকশ্যন কৰে সেই টাৰ্মত এইটো হৈছে সেকেন্ড লাৰ্জেষ্ট ৱৰ্ল্ডৰ ভিতৰত আৰু এইটো টি অকশ্যন চেণ্টাৰে মোৰ দেন 150 মিলিয়ন কেজি অফ টি অকশ্যন কৰে যেটোৰ মানে মূল্য 550 crore এনুৱেলি উপাৰ্জন কৰে দেন 2020 মেত 2020 মেৰ 20 তাৰিখে এটা সেকেন্ড টি অকশ্যন চেণ্টাৰ খোলা হৈছিল হেতু আছে যোৰহাটত ইন আসাম টি ইজ গ্ৰোন both in the Brahmaputra and Barak plains. Tinsukia, Dibrugarh, Sivasagar, Jorhat, Golaghat, Nagaon, and Sonitpur are the districts where the tea gardens are frequently found. Brahmaputra and Barak plainot দুয়োটা হেৰিতে প্লেনতে চাহৰ খেতি কৰা হয় আৰু একেখন জিলাত তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ যোৰহাট গোলাঘাট নগাঁও শোণিতপুৰ এইবিলাকত মানে চাহ বাগিচা বেছিকৈ পোৱা যায় Tea industry has contributed substantially to the economy of Assam. About 17% of the workers of Assam are engaged in tea industry. Many commercial centers like Domdoma, Tinisukia, Nazira, Dergao, Bishwanath Chariali, Dekiajali, Tongla, Morioni, Panitola, etc. have come up as tea towns. Assam alone produces more than half of India's tea production and about 1/6 of the tea produced in the world. The production of tea in Assam was 39 crore 28 lakhs 40,000 kg in 2022. মানে ইয়াতে কৈছে কি অসমৰ 17% 17% মানুহ ডাইৰেক্টলি হওক ইনডাইৰেক্টলি হওক এই টি ইণ্ডাষ্ট্ৰীত জড়িত হৈ আছে আৰু এইটো টি ইণ্ডাষ্ট্ৰীটোৱে অসমৰ যেটো ইকনমি আছে ইকনমিৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত বহুতখিনি কন্ট্ৰিবিউট কৰিছে আৰু এইকেইখন যিকেইখন টি টাউনছ বুলি কোৱা হয় দমদমা তিনিচুকীয়া এইকেইখনত মানে কমাৰ্চিয়েল চেণ্টাৰ হৈছে মানে টি টাউনছত পৰিণত হৈছে কমাৰ্চিয়েল টি টাউনছ অকলে ইণ্ডিয়াত মানে টোটেলি যিমানখিনি টি প্ৰডিউস হয় তাৰে হাফ টি প্ৰডিউস কৰে অসমে আৰু ৱৰ্ল্ডৰ একদম টোটেল মিলাই 1/6 মানে 6 ভাগৰ 1 ভাগ টি অসমে প্ৰডিউস কৰে 2022 জানুৱাৰীৰ পৰা আগষ্টৰ ভিতৰত এখিনি ৰেকৰ্ড কৰা হৈছিল অসমে টি প্ৰডিউস কৰিছিল 39 crore 28 lakhs 40,000 kg according to All Assam Small Tea Growers Association at present more than 9 lakh people are involved in the small tea growing business in Assam almost 250,000 hectares of land is covered for such plantation. The small tea growers accounted for 30% of the total tea produced in the state, which is 14% of the total tea production of India. মানে হদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ তথ্য অনুসৰি বৰ্তমান অসমৰ ক্ষুদ্ৰ চাহ খেতিৰ ব্যৱহাৰ 9 লাখৰ অধিক লোক জড়িত হৈ আছে আৰু এনেকুৱা বাগিচাৰ বাবে প্ৰায় 2,50,000 হেক্টৰ মাটি সামৰি লোৱা হয় ৰাজ্যখনত উৎপাদিত মুঠ চাহৰ 30% ক্ষুদ্ৰ চাহ খেতিয়কসকলে লাভ কৰিছিল যেটো ভাৰতৰ মুঠ উৎপাদনৰ 14% ঠিক আছে Next, Awami rubber industry. The rubber cultivation has gained its popularity in Assam due to congenial agroclimatic condition as well as its eco-friendly environment. মানে অসমৰ যেটো জলবায়ু আছে হেতু ৰবৰৰ খেতিৰ বাবে অনুকূল আৰু যেটো পৰিবেশ আছে জলবায়ুৰ লগতে যেটো পৰিবেশটো অনুকূল হোৱাৰ বাবে অসমত মানে ৰবৰৰ খেতিটোৱে জনপ্ৰিয়তা লাভ কৰিছে As it is substitute the jhum cultivation, therefore the area under cultivation has grown from 13,500 hectares in 2003 and 4 to 58,120 hectares in 2018
to 19, which was 90% higher than that of the area under rubber cultivation in 2003 and 4. In 2012 to 2022, Assam produced 40,637 metric ton of rubber annually over 59,750 hectares of land. মানে কি ইয়াত কি কোৱা হৈছে জুমকেটিৰ বিকল্প হোৱাৰ বাবে 2003-4 চনৰ ভিতৰত 13,500 হেক্টৰছ মাটিত মানে ৰবৰৰ খেতি কৰা হৈছিল আজিটো 2018 আৰু 19 চনত 58,120 হেক্টৰছলৈ বৃদ্ধি পাইছে যেটো মানে আগৰ ডেটাটোৰ অনুসৰি 90% হায়াৰ আৰু 2012 চনৰ পৰা 22 চনৰ ভিতৰত অসমত 59,750 হেক্টৰছ মাটিত 40,637 metric ton rubber utpadon hoise. ঠিক আছে Considering the growth of plantation areas and rubber production trends, there is a vast potential for setting up of rubber industries in the state. Rubber kheti elekar bidhi aru rubber or jeto trendor kotha bhabile trendor kotha agot rakhile rajyot rubber udyog sthaponor bahut sambhavona ase. The Dunlop Tire Limited in the meantime is coming forward for setting up industries at Soigao Industrial Growth Center at Satabari, Kamrup. Yar majote Dunlop Tire Limited eta company ase jitu Kamrupor Soigao Satabari udyog mane rubberor udyog sthaponor babe agbarise. Next time ami oil industry. Assam is the first state in the country where oil was struck in 1889 at Digboi. Etu ami সকলোৱে জানো 1889 ত ডিগবৈত দেশৰ প্ৰথম তেল আৱিষ্কাৰ কৰা হৈছিল বা খান্দি উলিওৱা হৈছিল এটো আমি সকলোৱে জানো Oil is discovered also in Nahargotia Hugrizan areas, namely Dihing Valley in 1938, Moran in 1965, Lakwa in 1965, Rudrasagar in 1961, Geleki in 1968, Borhola in 1970, Amuguri in 1971, Changbang in 1973, Chariali in 1974, and Namti in 1986. মানে অইল অকল ডিগবৈতে ডিসকভাৰ হোৱা নাছিল এই কেইখন জেগাটো আৰু এইকেইটা চনত যিটো চন লিখা আছে ইয়াৰ্ছত অইল ডিসকভাৰ কৰা হৈছিল Assam can boast of having the oldest oil refinery in the country. This refinery set up at Digboi in Tinisukia district started commercially production in 1901. The refinery now belonging to the Assam division of the Indian Oil Corporation has a refining capacity of 3 lakh tons of petrol, kerosene, diesel and other petroleum products. So I all about kolu je Assam first Digboi tel khandi ulia hoisil ba discover kora hoisil gotike jitu Digboi tel hodanagar Digboi jitu refinery ase Tinisukia jilat hetu Assam atatkoi tel purani tel hodanagar বুলি জনা যায় আৰু যেটো এটো ডিগবৈ ৰিফাইনাৰী টু আছে অইল ৰিফাইনাৰী টু আছে হেতু আছে ভাৰতীয় তেল নিগমৰ অসম বিভাগৰ আন্ডাৰত আৰু ইয়াৰে যেটো ৰিফাইনিং কেপাসিটি আছে হেতু আছে 3 লাখ টনস আৰু তাতে প্ৰডিউস হয় পেট্ৰল কেৰাচিন ডিজেল এণ্ড আদাৰ পেট্ৰলিয়াম প্ৰডাক্টস The second refinery of Assam was set up at Nunmati at Guwahati under public sector. It started production in 1962. The present capacity of this refinery is about 1 million tons annually. It produces petrol, kerosene, diesel, furnace oil, coke, etc. This refinery also produces liquefied petroleum gas, specially for cooking. মানে অসমৰ যেটো সেকেন্ড ৰিফাইনাৰী হেতু গুৱাহাটীৰ নুনমাটিত আছে যেটো পাব্লিক সেক্টৰৰ আন্ডাৰত আছে আৰু এই ৰিফাইনাৰীটোৰ বৰ্তমান ৰিফাইনিং কেপাসিটি 1 মিলিয়ন টন বছৰত আৰু এইটো প্ৰডিউস কৰে ডিজেল কেৰোচিন এইবিলাক কোক চগা ইত্যাদি আৰু যেটো এলপিজি গ্যাস ফৰ কুকিং আমি ব্যৱহাৰ কৰো হেতু প্ৰডিউস কৰে ঠিক আছে দ্য থাৰ্ড ৰিফাইনাৰী ইন দ্য ৰিজিয়ন ওয়াজ এস্টাব্লিশড এট ঢালিগাঁও near Bongaigaon in 1979 now in Sirang district jikhon Thaligaon boli jega ase ekhon etia Sirang district ot ase Bongaigaon sorot 1979 ot establish kora hoisil third refinery too. It is a public sector refinery and petrochemical complex.
এইটো ৰাজহুৱা খণ্ডৰ মানে আণ্ডাৰত আছে ৰিফাইনাৰীটো আৰু এইটো পেট্ৰকেমিকেল কমপ্লেক্স হয় ইট ইজ ন'ন এজ বঙাইগাঁও ৰিফাইনাৰী এইটো বঙাইগাঁও ৰিফাইনাৰী বুলি কোৱা হয় ইট প্ৰডিউচেছ নেফটা এভিয়েশ্যন টাৰ্বাইন ফিউল কেৰচিন ডিজেল ফুয়েল অইল এক্সেট্ৰা মানে এইটোৱে কেৰচিন ডিজেল এভিয়েশ্যন টাৰ্বাইন ফিউল প্ৰডিউচ কৰে The Bongaigaon refinery has a capacity of 1.35 million tons is being expanded to 2.35 million tons. মানে এইটো বঙাইগাঁও ৰিফাইনাৰীৰ কেপাচিটি হ'ল 1.35 মিলিয়ন কিন্তু এতিয়া এইটো এক্সপাণ্ড কৰি 2.35 মিলিয়ন টনছলৈকে এক্সপাণ্ড কৰা হৈছে The fourth refinery in the state was established in Numaligarh at Golaghat district in 1999 with a refining capacity of 3 million tons of oil and other products. The total cost of construction of this refinery was rupees 23.50 crore. The Numaligarh refinery is also known as Accord refinery as it is being set up as per Assam Accord of 1985. The present capacity of this refinery is 3 million tons annually. যেটো আমাৰ অসমৰ 4 নম্বৰ ৰিফাইনাৰী আছে এটো আছে গোলাঘাট জিলাৰ নুমলীগড়ত আৰু এটো স্থাপন কৰা হৈছিল 1999ত আৰু এই ৰিফাইনাৰীটোৰ ৰিফাইনিং কেপাচিটি হৈছে 3 মিলিয়ন টনছ অফ অইল এণ্ড আদাৰ প্ৰডাক্টছ আৰু এইটো ৰিফাইনাৰী একৰ্ড ৰিফাইনাৰী বুলিও জনা যায় কাৰণ ইয়াত অসম চুক্তি অনুসৰি 1985 চনত স্থাপন কৰা হৈছিল There is another crude-based plant at Kamrup in Assam established in the public sector by Assam government named Assam Petrochemicals Limited. This plant produces methanol, formalin, petrolite, etc. অসম চৰকাৰে ৰাজহুৱা খণ্ড স্থাপন কৰা অসমৰ পেট্ৰকেমিকেল লিমিটেড নামৰ আন এটা খাৰুৱা তেলৰ প্লান্ট আছে নেক্সট পইণ্টত কৈছে এখানে মই পইণ্ট পঢ়ি নিদিওঁ নেকি মই মিনিংটো কৈ যাওঁ ঠিক আছে যদি মই পঢ়ি দিব লাগে প্লিজ কমেন্ট বক্সত জনাব যদি মই পঢ়ি দি মই মিনিংটো মানে বুজাই ক'ব লাগে সেইটো জনাব কাৰণ এনে পঢ়ি তাৰ পিছত মিনিংটো ক'লে বহুত দীঘল হৈছে ঠিক আছে মই সেকেন্ড যেটো পইণ্ট আছে হেতৰ কথা কৈছো ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড নামেৰে পৰিচিত অসমৰ গেছ ক্ৰেকাৰ প্ৰকল্প এটা আছে আৰু এইটো আছে ডিব্ৰুগড়ৰ লেপেটকাটাত আৰু এইটো যেটো আসাম গেছ ক্ৰেকাৰ প্ৰজেক্ট আৰু আছে ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ্ছ এণ্ড পলিমাৰ লিমিটেড নামেৰে জনা যায় হেতু প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে BCPL পেট্ৰকেমিকেল কমপ্লেক্সটো মানে দেশৰ কাৰণে ডেডিকেটেড কৰিছিল 2016 5th ফেব্ৰুৱাৰী ঠিক আছে ডেডিকেট কৰিছিল মানে সেইদিনা মানে স্থাপন কৰিছিল ইনাগ্ৰেট কৰিছিল BCPL ৰ যেতিয়া ষ্টেবিলাইজেশ্যন ষ্টেজ আছিল ষ্টেবিলাইজেশ্যন ষ্টেজ মানে স্থিতিশীলতাৰ পৰ্যায় ষ্টেবিলাইজেশ্যন ষ্টেজত 1 লাখ মেট্ৰিক টনতকৈ অধিক বিভিন্ন গ্ৰেডৰ পলিমাৰ প্ৰডিউস কৰিছিল আৰু 13,500 metric tons of liquid hydrocarbon তৰল হাইড্ৰকাৰ্বন মানে প্ৰডিউস কৰিছিল the other products include hydrogenated pyrolysis gasoline and pyrolysis fuel oil produce কৰে এটো মানে LPG হ'ব CPG নহয় LPG there are LPG liquefied petroleum gas bottling plant at Duliajain North Guwahati Silchar etc আজিটো আমি liquefied petroleum gas আমি যেটো কুকিং অত ব্যৱহাৰ কৰে হেতু যেটো বটলিং কৰে হেতু প্লান্টস আছে Duliajain North Guwahati and Silchar দেন আমি আহিম ন্যাচাৰাল গ্যাস এসে মই এই চাৰিটা যেটো পইণ্ট আছে চাৰিটা পইণ্ট আপোনালোকে পঢ়ি চাব পঢ়ি বুজি চাব মই বুজাই দিছো মই পঢ়ি নি দিও ঠিক আছে সো এই চাৰিটা পইণ্টত কি কৈছে মই হেতু থুলমুলকৈ বুজাই দিছো পেট্ৰলিয়ামৰ দৰে ন্যাচাৰাল গ্যাস বা প্ৰাকৃতিক গ্যাস শক্তি আৰু অন্যান্য বিভিন্ন ৰাসায়নিক পদাৰ্থৰ মূল্যৱান উৎস হয় অসমত ব্ৰহ্মপুত্ৰ উপত্যকাৰ ওপৰত সকলো পেট্ৰলিয়াম উৎপাদনকাৰী অঞ্চল স্পেশালি নাহৰকটীয়া মৰাণ লকৱা ৰুদ্ৰসাগৰত প্ৰাকৃতিক গ্যাস পোৱা যায় অসমত প্ৰাকৃতিক গ্যাস বহুত পৰিমাণে আছে যদিও ইয়াৰ ইউটিলাইজ কৰিব পৰা নাই কাৰণ প্ৰপাৰ মাৰ্কেট নাই মূলধন নাই আৰু যিকোনো মানে মেকানিক্যাল মানে কাৰিকৰী জ্ঞানৰ অভাৱ সেইকাৰণে ইয়াৰ মানে ইউটিলাইজেশনটো ভালকৈ হোৱা নাই 2018-19 চনত অসমত ন্যাচাৰাল গ্যাস
প্ৰডিউচ হৈছিল কিমান হৈছিল 30.83 মিলিয়ন কিউবিক মিটাৰ নেচাৰেল গেছ প্ৰডিউচ হৈছিল ঠিক আছে ইন 2022 এণ্ড 2023 অসমত প্ৰডিউচ হৈছিল 24.74 মিলিয়ন কিউবিক মিটাৰ্ছ অফ নেচাৰেল গেছ কমিছে বাৰু আগতকৈ দিছ একাউণ্টছ ফৰ 25% অফ দ্য টোটেল প্ৰডাকশ্যন ইন দ্য কাণ্ট্ৰি এজ এ হোল মানে এইখিনি দেশৰ যিখিনি টোটেল প্ৰডাকশ্যন আছে নেচাৰেল গেছৰ সেইটো 25%। নেক্সট এইটো অসমৰ প্ৰাকৃতিক গেছৰ ভিত্তিত এতিয়ালৈকে গঢ় লৈ উঠা যিবিলাক মানে ইম্পৰ্টেণ্ট ইণ্ডাষ্ট্ৰীবিলাক আছে তাৰে ভিতৰত হ'ল কামৰূপ ফাৰ্টিলাইজাৰ ফেক্টৰী কামৰূপ থাৰ্মেল পাৱাৰ প্ৰজেক্ট প্ৰডাকশ্যন অফ কাৰ্বন ব্লেক এণ্ড আছাম গেছ কোম্পানী which provides liquefied petroleum gas for domestic use এইটো পইণ্টত কৈছে কি অসমৰ প্ৰাকৃতিক গেছৰ ভিতৰত এতিয়ালৈকে গঢ় লৈ উঠা গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট ইণ্ডাষ্ট্ৰিজ উদ্যোগসমূহ হ'ল নামৰূপ সাৰ কাৰখানা এইটো কামৰূপ হৈ আছে এইটো নামৰূপ হ'ব লাগে ঠিক আছে এইটো টাইপিং মিষ্টেক হৈ আছে এইটো নামৰূপ ফাৰ্টিলাইজাৰ ফেক্টৰী কামৰূপ নেক্সটটো হ'ল কামৰূপ থাৰ্মেল পাৱাৰ প্ৰজেক্ট প্ৰডাকশ্যন অফ কাৰ্বন ব্লেক এণ্ড আছাম গেছ কোম্পানী একেটা আৰু যিটো অসম গেছ কোম্পানী আছে সেইটোৱে লিকুইডিফাইড পেট্ৰলিয়াম গেছ ডমেষ্টিক ইউজৰ কাৰণে প্ৰদান কৰে BGR যিটো আমি কৈছিলোঁ বঙাইগাঁও ৰিফাইনাৰী সেইটো মানে নেচাৰেল গেছ ব্যৱহাৰ কৰে কেঁচামাল হিচাপে নেচাৰেল গেছ ব্যৱহাৰ কৰে ঠিক আছে নেক্সট টাইম আমি কয়লা নেক্সট টাইম আমি গতিকে এই দুটা পইণ্টত কি কৈছে মই থুলমূলকৈ বুজাই দিছোঁ অসমত কয়লাৰ বৃহৎ মজুত আছে মানে বহুতখিনি জমা হৈ আছে ৰাজ্যখনত প্ৰায় 120 কোটি টন কয়লাৰ মজুত আছে মানে 120 কোটি টন কয়লা জমা হৈ আছে 1865ত মাকুমত কয়লা খনন আৰম্ভ কৰা হৈছিল কাৰ উদ্যোগত HB মেডিকেটৰ মানে উদ্যোগত মাকুমত কয়লা খনন আৰম্ভ কৰা হৈছিল মানে অঞ্চলটোৰ অসমৰ প্ৰথম কয়লা খনন আৰম্ভ কৰা হৈছিল নেক্সট টাইম আমি লাইমষ্টোনৰ ফাৰ্ষ্ট পইণ্টত কি কৈছে চূণশিল এটা গুৰুত্বপূৰ্ণ খনিজ যিটো চিমেণ্ট নিৰ্মাণত ব্যৱহাৰ কৰা হয় লাইমষ্টোন মানে হ'ল চূণশিল গতিকে চূণশিল এটা ইম্পৰ্টেণ্ট মিনাৰেল যিটো মানে চিমেণ্ট বনাওঁতে ব্যৱহাৰ কৰা হয় আৰু লোহা আৰু তীখা উৎপাদনতো ব্যৱহাৰ কৰা হয় আৰু ৰাসায়নিক যিটো ইণ্ডাষ্ট্ৰী আছে সেইবিলাকত কেঁচামাল হিচাপে ৰ মেটেৰিয়েল হিচাপে লাইমষ্টোন ব্যৱহাৰ কৰা হয় নেক্সট দুটা পইণ্টত কৈছে অসমৰ যিটো কাৰ্বি প্লেটো আছে কাৰ্বি মালভূমি বুলি কোৱা হয় অসমৰ কাৰ্বি মালভূমিত বহুত ঠাইত চূণশিল পোৱা কপিলী নদীৰ উপত্যকাত চূণশিল পোৱা যায় নৰ্থ কাছাৰ শিলৰ গৰম পানী উমৰাংচু আৰু কাৰ্বি আংলঙৰ ডিফু বোকাজানত লাইমষ্টোনৰ মানে ষ্ট'ৰেজ মানে জমা হৈ আছে বোকাজানৰ যিটো মানে কলিয়াজান আৰু ধিলাই অঞ্চল আছে তাত উচ্চ মানৰ মানে হাই কোৱালিটিৰ চূণশিল আছে যিটো বোকাজান চিমেণ্ট ফেক্টৰী যিটো আছে বোকাজান চিমেণ্ট ফেক্টৰীত ব্যৱহাৰ কৰা হয় আগতে কৈছিলোঁ চূণশিল চিমেণ্ট নিৰ্মাণত ব্যৱহাৰ কৰা যায় গতিকে যিটো বোকাজানত চিমেণ্ট নিৰ্মাণৰ যিটো ফেক্টৰী আছে তাত এই লাইমষ্টোনখিনি ব্যৱহাৰ কৰা হয় দেন আমি নেক্সট আহিম কয়লা Assam has large reserves of coal. The state is said to contain about 1,200 million tons of coal reserves. The first coal mining in the region was started in 1865 at the Makum coal field under the initiative of HB Medicaid. The production of coal in the state was 132 metric ton in 2022-23. ঠিক আছে ইয়াতে কি কৈছে অসমত বহুতখিনি কয়লা মজুদ আছে ৰাজ্যখনত প্ৰায় 1,200 মিলিয়ন টনছ কয়লা জমা আছে 1865 চনত মাকুমত কয়লা খনন ষ্টাৰ্ট কৰা হৈছিল আৰু কাৰ উদ্যোগত ষ্টাৰ্ট কৰা হৈছিল HB মেডিকেটছৰ উদ্যোগত মাকুমত কয়লা ক্ষেত্ৰ যিটো অঞ্চল আছে তাত কয়লা খনন আৰম্ভ কৰা হৈছিল নেক্সট আহে আমি লাইমষ্টোন লাইমষ্টোনৰ ফাৰ্ষ্ট পইণ্টত কি কৈছে মই পঢ়ি নিদিওঁ মিনিংটো মই কৈ যাম বাৰু লাইমষ্টোনৰ ফাৰ্ষ্ট পইণ্টত কি কৈছে চূণশিল হৈছে এটা গুৰুত্বপূৰ্ণ খনিজ যিটো চিমেণ্ট নিৰ্মাণত ব্যৱহাৰ কৰা হয় লোহা আৰু তীখা উৎপাদনতো ব্যৱহাৰ কৰা হয় আৰু ৰাসায়নিক উদ্যোগবিলাকত কেঁচামাল হিচাপে লাইমষ্টোন ব্যৱহাৰ কৰে
দ্য নেক্সট পইণ্ট আহিল অসমৰ কাৰ্বি মালভূমিৰ কেইবাটাও ঠাইত চূণশিল মানে লাইমষ্টোন পোৱা যায় মেঘালয় আৰু উত্তৰ কাছাৰ পাহাৰৰ আৰু হামৰেন মহকুমাৰ মাজৰ সীমান্ত অঞ্চলত কপিলী নদীৰ উপত্যকাত চূণশিলৰ মানে বহুতখিনি ডিপজিটছ আছে ঠিক আছে দেন নেক্সট থাৰ্ড পইণ্টটো হ'ল নৰ্থ কাছাৰ হিলছৰ গৰম পানী উমৰাংচু আৰু কাৰ্বি আংলঙৰ ডিফু বোকাজানত লাইমষ্টোনৰ বহুত মজুত আছে বোকাজান মহকুমাৰ কলিয়াজান আৰু দিলাই অঞ্চলত মানে চূণশিল আছে যিটো বহুত মানে হাই কোৱালিটিৰ চূণশিল হয় আৰু যিটো বোকাজান চিমেণ্ট ফেক্টৰীত ব্যৱহাৰ কৰা হয় ঠিক আছে আৰু প্ৰডাকশ্যন এনুৱেলি অসমত লাইমষ্টোনৰ প্ৰডাকশ্যন হয় 10,17,000 টনছ ইন 2022 to 2023 এইখিনি প্ৰডাকশ্যন হৈছিল লাইমষ্টোনৰ নেক্সট টাইম আমি চিমেণ্টৰ ক্ষেত্ৰত বেছি একো নাই চিমেণ্টৰ এটা লাৰ্জ ফেক্টৰী এটা আছে বোকাজানত কাৰ্বি আংলং ডিষ্ট্ৰিক্টত ফেক্টৰীটোৱে প্ৰডাকশ্যন ষ্টাৰ্ট কৰিছিল 1977ত আৰু প্ৰডাকশ্যন অফ দ্য চিমেণ্ট 2018-19 আছিল 6,40,436 টনছ এণ্ড 2019-20 আছিল 6,42,767 টনছ ঠিক আছে দেন আহিম আমি ফাৰ্টিলাইজাৰৰ ফাৰ্ষ্ট পইণ্টটোত কৈছে অসমত মাত্ৰ এটা ডাঙৰ সাৰৰ প্লেণ্ট আছে মানে ফাৰ্টিলাইজাৰ ফেক্টৰী ক'ব পাৰে বা প্লেণ্ট ক'ব পাৰে এটাই আছে আৰু সেই সাৰৰ কাৰখানাটো ভাৰতৰ সাৰ নিগমৰ অধীনত আছে যিটো মানে ফাৰ্টিলাইজাৰ প্লেণ্ট আছে সেইটো ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন অফ ইণ্ডিয়াই অ'ন কৰে ঠিক আছে আৰু এই উদ্যোগটোৱে 1960 চনৰ শেষৰ ফালে প্ৰাকৃতিক গেছ ব্যৱহাৰ কৰি উৎপাদন আৰম্ভ কৰে এইটো মানে পিছত মানে বহল মানে ডাঙৰ কৰা হৈছিল একবাৰ কৰা হৈছিল 1968 চনত আৰু একবাৰ কৰা হৈছিল 1987 চনত মানে বঢ়োৱা হৈছিল সম্প্ৰসাৰণ কৰা হৈছিল একচুৱেলি এই উদ্যোগটোৱে ডেইলি 340 টন এমনিয়াম ছালফেট 233 টন ইউৰিয়া আৰু 250 টন ছালফিউৰিক এচিড উৎপাদন কৰে ঠিক আছে দেন নেক্সট পইণ্ট আহিম আমি নেক্সট ফাৰ্টিলাইজাৰৰ ছেকেণ্ড পইণ্টটোত কি কৈছে গুৱাহাটীৰ ওচৰৰ চন্দ্ৰপুৰত এটা সৰু সাৰ উদ্যোগ আছে 1962 চনত অসম ৰাজ্যিক সাৰ আৰু কেমিকেল লিমিটেডৰ নামত আৰম্ভ কৰা হৈছিল আৰু এই ফেক্টৰীটোৱে ছুপাৰ ফছফেট আৰু ছালফিউৰিক এচিড উৎপন্ন কৰে দেন থাৰ্ড পইণ্ট হ'ল আৰু এটা ফাৰ্টিলাইজাৰ প্লেণ্ট এটা আছে গুৱাহাটী নাৰেংগীৰ বুন্দা নামৰ জেগাটোত আছে সাৰ কাৰখানা এটা আছে আৰু এই উদ্যোগটো মানে যোনে অ'ন কৰে যাৰ আণ্ডাৰত এই উদ্যোগটো চলি আছে সেই কোম্পানীটোৰ নাম হ'ল ইষ্টাৰ্ণ ফাৰ্টিকেম লিমিটেড দেন লাষ্ট পইণ্টটো হ'ল গুৱাহাটীৰ ওচৰৰ খানাপাৰাত অসম কৃষি উদ্যোগ উন্নয়ন নিগমৰ অধীনত এটা সৰু জৈৱিক গোবৰ উৎপাদন কেন্দ্ৰ আছে ই সাধাৰণ কৃষকসকলক মানে জৈৱিক গোবৰ প্ৰদান কৰে মানে কৃষকসকলৰ বাবে উচ্চমানৰ জৈৱিক মানে ফাৰ্টিলাইজাৰ উৎপাদন কৰে দ্য প্ৰডাকশ্যন অফ ফাৰ্টিলাইজাৰ মানে ইউৰিয়াৰ ইন দ্য ষ্টেট ৱাজ 2,77,320 tons in 2018 and 19 and 2,73,992 tons in 2019 and 20 এইখিনি প্ৰডাকশ্যন হৈছিল অসমত চ' নেক্সট আহিম আমি চুগাৰ মিলৰ ফাৰ্ষ্ট পইণ্টটোত কৈছে গোলাঘাটৰ ওচৰৰ বৰুৱা বামুণ গাঁৱত 1955 চনত সমবায় খণ্ডৰ অধীনত অসমৰ প্ৰথমটো চেনি মিল স্থাপন কৰা হয় চুগাৰ মিল এষ্টাব্লিছ কৰা হয় 1958 চনৰ পৰা ইয়াৰ মানে প্ৰডাকশ্যন ষ্টাৰ্ট হৈছিল এই মিলটোত কিছু পৰিমাণে ৱাইন আৰু স্পিৰিটো উৎপাদন কৰে আৰু এটা মিল আছে মানে ছেকেণ্ড পইণ্টটো another mill was established near Kanpur in Nagaon districtৰ কামপুৰত আৰু এটা সুগাৰ মিল স্থাপন কৰা হৈছিল দেন থাৰ্ড পইণ্ট কৰিমগঞ্জ জিলাৰ সৰগোলাত অসমৰ এটা চেনি মিল স্থাপন কৰা হয় 1977 চনৰ পৰা ইয়াৰ উৎপাদন আৰম্ভ হৈছিল অসমত খানচাৰী মিল আছে খানচাৰী মিল মানে কটেজ চুগাৰ মিল সৰু যিবিলাক মিনি চুগাৰ মিল বুলি কয় সৰু যিবিলাক মিল আছে সেইবিলাক খানচাৰী মিল বুলি কোৱা হয় অসমত এই খানচাৰী মিলবিলাক বহুত আছে এইবোৰ কাৰ্বি আংলঙৰ মাঞ্জা আৰু হাউৰিপুৰ বিশ্বনাথ জিলাৰ বিশ্বনাথ চাৰিআলি আৰু শোণিতপুৰ জিলাৰ ওচৰৰ কৰচনতলাত অৱস্থিত যিটো মানে জামুগুৰিয়াতৰ ওচৰত আছে
ঠিক আছে দেন আহোঁ আমি প্লাইউড ইণ্ডাষ্ট্ৰী চ' প্লাইউড ইণ্ডাষ্ট্ৰীৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পইণ্টত কি কৈছে আপোনালোকে এইখিনি পঢ়ি ল'ব ইংলিছখিনি মই পঢ়ি গৈ থাকিলে বহুতখিনি দীঘল হৈ যায় ভিডিঅ'টো ঠিক আছে মই কেৱল মিনিংটো কৈ দিছোঁ অসমৰ অৰ্থনীতিত প্লাইউড ইণ্ডাষ্ট্ৰীয়ে বহুত গুৰুত্বপূৰ্ণ ভূমিকা আছে 25,000 মান মানুহ ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি প্লাইউড ফেক্টৰীসমূহৰ লগত জড়িত হৈ আছে দেন ছেকেণ্ড পইণ্ট অসমৰ প্লাইউড উৎপাদনেৰে ভাৰতে বহুত মানে কোটি টকাতকৈ বেছি উপাৰ্জন কৰি আছে মানে ফৰেন এক্সচেঞ্জত কোটি টকাতকৈ বেছি উপাৰ্জন কৰি আছে প্লাইউড ইণ্ডাষ্ট্ৰীৰ যোগেদি মানে অসমৰ যিখিনি প্লাইউড উৎপাদন হয় সেইখিনিৰে বহুত টকা আৰ্ন কৰি আছে আৰু ভাৰতৰ 15% প্লাইউড প্ৰডাকশ্যন অসমত হয় মানে ভাৰতৰ টোটেল প্ৰডাকশ্যনৰ 15% অসমত উৎপাদন হয় প্লাইউডটো দেন থাৰ্ড পইণ্ট হ'ল অসম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পানীয়ে 1925 চনৰ মাৰ্ঘেৰিটাত এটা বৃহৎ প্লাইউড কাৰখানা স্থাপন কৰিছিল তাৰপিছত 1943 চনত ডিব্ৰুগড়ত আন এটা কাৰখানা স্থাপন কৰা মানে ফেক্টৰী স্থাপন কৰা হৈছিল অসমৰ অধিকাংশ প্লাইউড কাৰখানা ওপৰ অসমত মানে উজনি অসমত আছে দুই এটা গুৱাহাটীত আৰু বৰাক উপত্যকাত আছে ঠিক আছে দেন আহিম আমি পেপাৰ ইণ্ডাষ্ট্ৰীৰ ফাৰ্ষ্ট পইণ্টত কি কৈছে পেপাৰ অসমৰ এটা গুৰুত্বপূৰ্ণ বনভিত্তিক উদ্যোগ ৰাজ্যৰ প্ৰথমটো কাগজ কল 1971 চনত অশোক পেপাৰ মিলছ লিমিটেডে যোগীঘোপাত স্থাপন কৰিছিল যদিও প্ৰথমতে মিলটোৱে মানে ভাল ষ্টাৰ্ট কৰিছিল ভাল প্ৰডাকশ্যন কৰিছিল পিছত কেঁচামালৰ কম যোগান আৰু উৎপাদনৰ যিটো মানে ব্যয় হয় সেইটোৰ কাৰণে এইটো সাময়িকভাৱে বন্ধ কৰিব লগা হৈছে কাগজ নিগমৰ অন্তৰ্গত অসমৰ আন দুটা কাগজ কলৰ ভিতৰত এটা হ'ল মৰিগাঁও জিলা জাগিৰোডত থকা মিলটো যিটো 1985 চনত স্থাপন কৰা হৈছিল আৰু ইয়াত 80,000 টন কাগজ উৎপাদন হয় আৰু আনটো হ'ল 1981 চনত স্থাপন হোৱা কৰিমগঞ্জ জিলাৰ বদৰপুৰৰ ওচৰৰ পঞ্চগ্ৰামত থকা কাগজ মিলটো এই মিলটোৱে 1 লাখ টন লিখা পেপাৰ যিটো আমি পেপাৰত বহি কাগজত লিখোঁ সেইটো পেপাৰ আৰু নিউজ পেপাৰ প্ৰডিউচ কৰে দেন থাৰ্ড পইণ্ট হ'ল এইবোৰ মিলৰ বাহিৰেও গুৱাহাটীৰ আমিনগাঁও আৰু উত্তৰ কাছাৰ পাহাৰৰ দয়াংমুখত দুটা ক্ষুদ্ৰ কাগজ মিল আছে তদুপৰি গুৱাহাটীৰ ওচৰৰ পানীখাইটিত এটা হাৰ্ডবোৰ্ড নিৰ্মাণ মিল আছে নগাঁও জিলাত এটা ক্ৰাফ্ট পেপাৰ উৎপাদন কেন্দ্ৰ স্থাপন কৰাৰ প্ৰস্তাৱ দিয়া হৈছে ঠিক আছে দেন আহিম আমি টুৰিজিম ইণ্ডাষ্ট্ৰী চ' টুৰিজিম ইণ্ডাষ্ট্ৰী ফাৰ্ষ্ট পইণ্টত কি কৈছে গোটেই ৱৰ্ল্ডতে মানে টুৰিজিম ডিপাৰ্টমেণ্ট বুলি কৈছোঁ মই টুৰিজিম ইণ্ডাষ্ট্ৰীটোৱে এটা গুৰুত্বপূৰ্ণ উদ্যোগত পৰিণত হৈছে মানে টুৰিজিমটো এটা গুৰুত্বপূৰ্ণ ইণ্ডাষ্ট্ৰী হিচাপে পৰিগণিত হৈছে গহনা আৰু ৰেডিমেড কাপোৰৰ পিছত ই তৃতীয় গুৰুত্বপূৰ্ণ বৈদেশিক মুদ্ৰা উপাৰ্জনকাৰী হিচাপে পৰিগণিত হৈছে মানে টুৰিজিমটো থাৰ্ড পজিশ্যনত আছে যিটো মানে ফৰেইন এক্সচেঞ্জ যিখিনি টকা আৰ্জন কৰে সেইটো সেই হিচাপত থাৰ্ড পজিশ্যনত আছে দেন ছেকেণ্ড পইণ্টটো হ'ল যদিও ভাৰত পৰ্যটনৰ ক্ষেত্ৰত কিছু আগবাঢ়িছে অসমত এতিয়াও টুৰিজিম বিভাগটো বিকশিত হ'ব পৰা নাই কিন্তু অসমত টুৰিজিম ডেভেলপমেণ্টৰ বিশাল সম্ভাৱনা আছে পৰ্যটকে যিখিনি অসমত চাব আহে বা পৰ্যটকবিলাকে বেলেগ জেগাত যি চাব যায় পাহাৰ সেউজীয়া অৰণ্য নদী ব্ৰহ্মপুত্ৰটোৱে আছে আমাৰ সেনেকুৱা বহুতখিনি বিউটিফুল স্পটছ আছে অসমত গতিকে অসমত টুৰিজিম ডিপাৰ্টমেণ্টৰ যিটো ডেভেলপমেণ্ট হোৱাৰ বহুত সম্ভাৱনা আছে চ' থাৰ্ড পইণ্টত এটা মানে টাইপিং মিষ্টেক হৈছে মই ইয়াতে ৰেড চিন যিটো দিছোঁ এইখিনিত সেইটো হ'ব দিছ গেভ এ নেট ৰেভিনিউ অ'কে দিছ গেভ এ নেট ৰেভিনিউ সেইখিনি ভালকৈ মনত ৰাখিব দেন থাৰ্ড পইণ্টটো হৈছে অসমত ইমানখিনি নেচাৰেল বিউটি থকাৰ পিছতো টুৰিজিম ইণ্ডাষ্ট্ৰীটো বিশেষ ডেভেলপ হোৱা নাই 2018 পৰা 19 চনত 60.68 লাখ পৰ্যটক অসমত আহিছিল তাৰে 41,209 ফৰেইনাৰ আছিল আৰু ইয়াৰ পৰা অসমৰ পৰ্যটন বিভাগে 30.31 লাখ মানে টকা লাভ কৰিবলৈ সক্ষম হৈছিল দেন নেক্সট পইণ্টত কি কৈছে 2022 পৰা 23 চনৰ ভিতৰত 98.32 লাখ টুৰিষ্ট ইনক্লুডিং 18,000
946 ফৰেইনাৰে ভিজিট কৰিছে অসমত আৰু এই যে টুৰিষ্টবিলাকে ভিজিট কৰিছে তাৰে পৰা অসমৰ টুৰিষ্ট ডিপাৰ্টমেণ্টে 148.28 লাখ ৰেভিনিউ আৰ্ণ কৰিবলৈ সক্ষম হৈছে। নেক্সট পইণ্টত কি হৈছে, এই যে আমি ক'লোঁ যে মানে অসমত টুৰিজিম ডিপাৰ্টমেণ্টটোৱে সিমানখিনি বিকশিত হোৱা নাই, ডেভেলপমেণ্ট হোৱা নাই। কিয় হোৱা নাই? ইয়াতে হ'ল মানে ভাৰতৰ বাকী অংশৰ সৈতে অলপ যিটো মানে কানেক্টিভিটিটো আছে সেইটো অলপ দুৰ্বল, মানে ট্ৰান্সপৰ্ট ছিষ্টেমৰ কথাই হওক বা যিয়ে নহওক সেইটো অলপমান দুৰ্বল। আৰু পৰ্যটন স্থানত মানে বহুতখিনি কিবাকিবি লজিং বা বৰ্ডিঙৰ সমস্যা আছে। ৰাজ্যখনত ভিতৰত পৰিবহণৰ সুবিধা অকণমান দুৰ্বল। প্ৰচাৰৰ যিটো অভাৱ, মাৰ্কেটিং যিটো কৰে, এডভাৰটাইজমেণ্ট যিটো কৰে সেইটোৰ অভাৱ, আৰু সেইকাৰণে পৰ্যটন বিভাগটোৱে সিমানখিনি মানে ডেভেলপ কৰিবলৈ সক্ষম হোৱা নাই। ঠিক আছে। দেন নেক্সট পইণ্টটো হ'ল পৰ্যটন খণ্ডৰ বিকাশৰ বাবে টুৰিজিম চাৰ্কিট ডেভেলপমেণ্ট গন্তব্যস্থান উন্নয়ন, মানে য'ত টুৰিষ্ট স্পট আছে তাৰ উন্নয়ন, পথৰ সুবিধা আদিৰ ওপৰত গুৰুত্ব দিয়া হৈছে যাতে টুৰিষ্টবিলাকে আহি সকলো সুবিধা লাভ কৰিব পাৰে। আৰ্থিক আৰু লজিষ্টিক সহায় আগবঢ়াইছে গভৰ্ণমেণ্টৰ ফালৰ পৰা, ব্যক্তিগত বিনিয়োগো কৰিছে। গতিকে আৰ্থিক আৰু লজিষ্টিক সহায় আগবঢ়াইছে, আৰু যিবিলাকে ব্যক্তিগতভাৱে এইটো মানে টুৰিজিম ডিপাৰ্টমেণ্টৰ লগত জড়িত হৈ আছে, গভৰ্ণমেণ্ট নহয়, ব্যক্তিগতভাৱে প্ৰাইভেটভাৱে যিটো মানে টুৰিজিম ডিপাৰ্টমেণ্টৰ লগত জড়িত হৈ আছে তেওঁলোককো আৰ্থিক সহায় দিয়া হৈছে। আৰু এই টুৰিজিম ডিপাৰ্টমেণ্টটো ডেভেলপমেণ্টৰ কাৰণে অসম চৰকাৰে পৰ্যটন নীতি 2008 চনত গ্ৰহণ কৰিছে। ঠিক আছে। চ' নেক্সট হ'ল কটেজ ইণ্ডাষ্ট্ৰী। কটেজ ইণ্ডাষ্ট্ৰী ফাৰ্ষ্ট পইণ্টত কৈছে অসম পৰম্পৰাগতভাৱে কুটিৰ উদ্যোগৰ বাবে বিখ্যাত, বিশেষকৈ বোৱা আৰু সূতা কটাৰ বাবে। পাট আৰু বিশুদ্ধ ৰেচম উৎপাদন মেইনলি অসমত সীমাবদ্ধ। ভাৰতৰ মুঠ প্ৰাকৃতিক ৰেচমৰ প্ৰায় 10% অসমত উৎপাদন হয়। ৰাজ্যখনত কেইটামান মানে কাষ্টৰ মানুহ আছে যাৰ মূল বৃত্তি মানে মেইন অকুপেশ্যনটোৱে হ'ল পলুপালন, যিটো মানে চিল্ক ৱৰ্ম বুলি কওঁ, সেইটো পলুপালন কৰি মানে জীৱন নিৰ্বাহ কৰি আছে। ডেমে পাটৰ বাহিৰে মুগাও উৎপাদন কৰে, এইটো গল্ডেন চিল্ক বুলি কোৱা হয় মুগাটোক। আৰু 2022 চনৰ পৰা 2023 চনলৈ 211.27 মেট্ৰিক টন মুগা ৰ চিল্ক প্ৰডিউচ কৰা হৈছে। আৰু এটা মুগা ৰিচাৰ্চ চেণ্টাৰ বকোত আছে, আৰু এটা আছে যোৰহাটত, আৰু যোৰহাটৰ যিটো ইউনিট আছে ৰিচাৰ্চ চেণ্টাৰ আছে সেইটো ট্ৰেইনিং চেণ্টাৰ এটাও আছে তাতে। ঠিক আছে। দেন নেক্সট পইণ্ট হ'ল এৰী বা এণ্ডি যি বুলি কয়, এৰী বা এণ্ডিৰ প্ৰধান উৎপাদক হৈছে অসম। 2022 পৰা 23 এই এৰীটো অসমত প্ৰডিউচ হৈছে 5487 মেট্ৰিক টন এৰী ৰ চিল্ক প্ৰডাকশ্যন হৈছে, মানে এণ্ডি কোকুনছৰ পৰা। অসমৰ ৰেচম বিদ্যা বিভাগে, যিটো আমি চেৰিকালচাৰ ডিপাৰ্টমেণ্ট বুলি কওঁ, এইটো ৰেচম বিদ্যা বিভাগে 6টা এণ্ডি বীজ উৎপাদন ক্ষেত্ৰ স্থাপন কৰিছে। ইয়াৰে আটাইতকৈ ডাঙৰটো হ'ল কামৰূপ জিলাৰ গোৰেশ্বৰত থকাটো, আৰু এটা হ'ল শোণিতপুৰ জিলাৰ জামুগুৰি হাটত যিটো আছে সেইটো হ'ল ছেকেণ্ড লাৰ্জেষ্ট। দক্ষিণ কামৰূপৰ ওপৰহালিত এটা এণ্ডি উৎপাদন কেন্দ্ৰ আছে। দেন নেক্সট পইণ্ট হ'ল বোৱা কটা অসমৰ এটা গুৰুত্বপূৰ্ণ উদ্যোগ। এইটো এটা পৰম্পৰাগত উদ্যোগ যিটো অতি প্ৰাচীন যুগৰ পৰাই চলি আহি আছে। অসমৰ প্ৰতিটো ঘৰতে বোৱাৰ বাবে তাঁতশাল আছে। ঠিক আছে। অধিক তাঁতশাল আছে। ঠিক আছে। আৰু যিবোৰ মানে মেন পাৱাৰ্ড হয়, যিটো মানে তাঁতশালখন চলাবলৈ মানুহৰ প্ৰয়োজন হয়, কিন্তু যিবিলাকে মানে কমাৰ্চিয়েলি উৎপাদন কৰে সেইবিলাকেহে মানে ইলেক্ট্ৰিক, যিটো পাৱাৰাইজ বুলি কয়, ইলেক্ট্ৰিক তাঁতশাল যে ওলাইছে সেইবিলাক ব্যৱহাৰ কৰে। আৰু এইটো শুৱালকুছিত আছে, যিটো মানে পাৱাৰাইজ লুম আছে সেইবিলাক শুৱালকুছিত আছে। ঠিক আছে। দেন নেক্সট হ'ল নেক্সট পইণ্ট, ৰাজ্যখনৰ সংস্কৃতিৰ সৈতে তীব্ৰভাৱে জড়িত হৈ থকাৰ পিছতো হস্ততাঁত বাণিজ্যিক উদ্যোগে প্ৰয়োজনীয় পৰিসৰত বিকাশ কৰিব পৰা নাই। এতিয়া 2.80 লাখ লুমছ মানে তাঁতশাল ব্যৱহাৰ হৈছে বাণিজ্যিকভাৱে, প্ৰায় 5.70 লাখ
তাঁতশাল অৰ্ধ বাণিজ্যিকভাৱে আৰু সহযোগী আয় উপাৰ্জন কৰিবৰ বাবে ব্যৱহাৰ হৈ আছে বাকীবোৰ ঘৰুৱা তাঁতশাল ঘৰুৱা প্ৰয়োজনৰ বাবে ইউজ কৰে ঠিক আছে 2016-17ত এটা ৰেকৰ্ড কৰা হৈছিল 19.49 লাখ উইভাৰ্ছ আছে অসমত যিটোৰ 15.30 লাখ পাৰ্ট টাইম উইভাৰ্ছ মানে পাৰ্ট টাইম হিচাপে কাম কৰে কেতিয়াবাহে কাম কৰে তাৰে 4.19 লাখ হোল টাইম উইভাৰ্ছ মানে সেইটো কৰিয়ে ফুল টাইম মানে এইটো কৰি কাম কৰিয়ে তেওঁলোকে উপাৰ্জন কৰি আছে তেওঁলোকৰ মেইন অকুপেশ্যন হ'ল এইটো মানে তাঁতশাল বোৱা আমি বেল মেটেললৈকে বেল মেটেল মানে কাঁহৰ কাম অসমৰ এক পৰম্পৰাগত কুটিৰ উদ্যোগ কাঁহ বা ব্ৰঞ্জৰ কামৰ বাবে দক্ষতা আৰু প্ৰশিক্ষণৰ প্ৰয়োজন আৰু সেইকাৰণে এই কাঁহ বা ব্ৰঞ্জৰ কাম চবে কৰিব নোৱাৰে এটা মানে আমি যাক কহাৰ বুলি কওঁ তেওঁলোকেহে এইটো কাম কৰিব পাৰে চবে কৰিব নোৱাৰে আৰু এই এতিয়া যিটো বেল মেটেলৰ উদ্যোগ বুলি কৈছোঁ বেল মেটেলৰ যিটো উদ্যোগ আছে এতিয়া মাত্ৰ সৰ্থেবাৰী আৰু হাজো অঞ্চলতে মানে মেইনলি আছে আৰু কাঁহৰ পৰা আমি কি উৎপাদন হয় সেইটোতো আমি সকলোৱে জানোৱেই প্লেটছ আছে আমি কাঁহীত ভাত খাওঁ কাপছ আছে গিলাচ আছে বাতি আছে শৰাই আছে আৰু কিছুমান মিউজিকেল ইনষ্ট্ৰুমেণ্ট কাঁহৰ দ্বাৰা বনোৱা হয় দেন নেক্সট আমি ব্ৰাছ ৱৰ্ক মানে পিতলৰ কামো অসমৰ হস্তশিল্পৰ প্ৰয়োজনীয় মানে ইম্পৰ্টেণ্ট ট্ৰেডিশ্যনেল হেণ্ডিক্ৰাফ্ট অফ আছাম আৰু এই ব্ৰাছ ৱৰ্কটোও পিতলৰ কামটো এটা স্পেচিয়েল এটা ছেকশ্যন মানুহৰ এটা ছেকশ্যনহে কাম কৰিব পাৰে যাক আমি মাৰিয়া বুলি কওঁ এতিয়া লেটলি মানে এতিয়া কামৰূপতো বহুতে এই ব্ৰাছ ৱৰ্কটো ষ্টাৰ্ট কৰিছে এই যে মাৰিয়াবিলাক আছে যিবিলাকে ব্ৰাছ ৱৰ্কাৰ্ছ হয় সেই তেওঁলোকক ডিব্ৰুগড় নগাঁও মঙলদৈ আৰু গুৱাহাটী আৰু কিছুমান মানে হাজোৰ যিবিলাক টাউন এৰিয়া আছে তাতে পোৱা যায় তাতে থাকে আৰু যিবিলাক মাৰিয়া নহয় তেওঁলোকে যিবিলাকে নতুনকৈ ব্ৰাছ ৱৰ্ক কাম ষ্টাৰ্ট কৰিছে সেইবিলাক সৰু ক্ষেত্ৰী বৰপেটাৰ সৰু ক্ষেত্ৰীত পোৱা যায় আৰু তাৰে ওচৰ পাজৰ যিবিলাক মানে নেইবাৰিং ভিলেজ আছে সেইবিলাকত পোৱা যায় নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ